Hello everyone, Assamese Kids Learning হবলৈ স্বাগতম জানাইছো। আজিৰ ভিডিঅটিত মই অসমত পোৱা 50 বিধ চৰাইৰ নাম অসমীয়া আৰু ইংৰাজীত লৈ আহিছো। গতিকে ভিডিঅটি হেখলৈ চাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেন্তে লাইক আৰু শেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মই ভিডিঅ চাইছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেলটো অল কৰি দিব। আহক তেন্তে আজিৰ ভিডিঅটি আৰম্ভ কৰোঁ। 1 নম্বৰ হৈছে মাছৰোকা চৰাই। এই মাছৰোকা চৰাই ইংৰাজীত কিংফিশার বুলি কোৱা হয়। 2 নম্বৰ কাম চৰাই। কাম চৰাই ইংৰাজীত পার্পল সোয়াম ফেন বুলি কোৱা হয়। 3 নম্বৰ ভদৰকলি চৰাই। এই ভদৰকলি চৰাই ইংৰাজীত গ্ৰেট টিট বুলি কোৱা হয়। 4 নম্বৰ কুলি চৰাই। কুলি চৰাই ইংৰাজীত এছিয়ান কোয়েল বা কাকু বুলি কোৱা হয়। 5 নম্বৰ নীলমটি চৰাই। এই নীলমটি চৰাই ইংৰাজীত ভাৰ্ডিটাৰ ফ্লাইকেটচাৰ বুলি কোৱা হয়। 6 নম্বৰ ফেচা। ফেচাক ইংৰাজীত আউল বুলি কোৱা হয়। 7 নম্বৰ পাটমাদৈ চৰাই। পাটমাদৈ চৰাই ইংৰাজীত ব্লেক হুডেড অৰিয়ল বুলি কোৱা হয়। 8 নম্বৰ মৰা চৰাই। মৰা চৰাইক ইংৰাজীত পিকক বুলি কোৱা হয়। মৰা চৰাইয়ে হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই। 9 নম্বৰ ধাপলিকা চৰাই। ধাপলিকা চৰাইক ইংৰাজীত স্পটেড বাবলাৰ বুলি কোৱা হয়। 10 নম্বৰ চৰাই হৈছে কাউৰী। কাউৰীক ইংৰাজীত ক্ৰ বুলি কোৱা হয়। 11 নম্বৰ শিলকটৰা চৰাই। শিলকটৰা চৰাইক ইংৰাজীত হুডচনচ বা চাট বুলি কোৱা হয়। 12 নম্বৰ মৌপিয়া চৰাই। মৌপিয়া চৰাইক ইংৰাজীত ক্ৰাইমচন চানবাৰ্ড বুলি কোৱা হয়। 13 নম্বৰ ধনেশ পক্ষী। ধনেশ পক্ষীক ইংৰাজীত হৰ্ণবিল বুলি কোৱা হয়। 14 নম্বৰ শালিকা চৰাই। শালিকা চৰাইক ইংৰাজীত কমন মাইনা বা ইণ্ডিয়ান মাইনা বুলি কোৱা হয়। 15 নম্বৰ হাড়গিলা। হাড়গিলাক ইংৰাজীত লেচাৰ এডজাটেন বুলি কোৱা হয়। 16 নম্বৰ বগলী। বগলীক ইংৰাজীত ক্ৰেন বা ইগ্ৰেট বুলি কোৱা হয়। 17 নম্বৰ চাকৈ চুকোৱা। চাকৈ চুকোৱাক ইংৰাজীত ৰাডি চেল ডাক বা ব্ৰাহ্মিণী ডাক বুলি কোৱা হয়। 18 নম্বৰ কাটৰুকা চৰাই। কাটৰুকা চৰাইক ইংৰাজীত উড পেকাৰ বুলি কোৱা হয়। 19 নম্বৰ শামুক ভঙা। শামুক ভঙা চৰাইক ইংৰাজীত এছিয়ান অপেন বিল বুলি কোৱা হয়। 20 নম্বৰ কপৌ চৰাই। কপৌ চৰাইক ইংৰাজীত ডব বুলি কোৱা হয়। 21 নম্বৰ উৎপক্ষী। উৎপক্ষীক ইংৰাজীত অষ্ট্ৰিচ বুলি কোৱা হয়। 22 নম্বৰ কণা মুছৰি। কণা মুছৰি চৰাইক ইংৰাজীত ইণ্ডিয়ান পন হেৰন বুলি কোৱা হয়। 23 নম্বৰ ভাটৌ চৰাই। ভাটৌ চৰাইক ইংৰাজীত পেৰট বুলি কোৱা হয়। 24 নম্বৰ হাইঠা চৰাই। হাইঠা চৰাইক ইংৰাজীত য়েল' ফুটেড গ্ৰীণ পিজন বুলি কোৱা হয়। 25 নম্বৰ কেতেকী চৰাই। কেতেকী চৰাইক ইংৰাজীত ইণ্ডিয়ান কাকু বুলি কোৱা হয়। 26 নম্বৰ বিহুৱতী চৰাই। বিহুৱতী চৰাইক ইংৰাজীত কমন ইয়ৰা বুলি কোৱা হয়। 27 নম্বৰ দহিকতৰা। দহিকতৰাক ইংৰাজীত অৰিয়েণ্টেল মেকপাই ৰবিন বুলি কোৱা হয়। 28 নম্বৰ বন কুকুৰা। বন কুকুৰাক ইংৰাজীত ৰেড জাংগল ফাউল বুলি কোৱা হয়। 29 নম্বৰ টোকৰা চৰাই। টোকৰা চৰাইক ইংৰাজীত ৱেভাৰ বাৰ্ড বুলি কোৱা হয়। 30 নম্বৰ পেৰু পক্ষী। পেৰু পক্ষীক ইংৰাজীত টাৰ্কি বুলি কোৱা হয়। 31 নম্বৰ পাঠিয়া চৰাই। পাঠিয়া চৰাইক ইংৰাজীত কমন টেইলৰ বাৰ্ড বুলি কোৱা হয়। 32 নম্বৰ হাঁহ। হাঁহক ইংৰাজীত ডাক বুলি কোৱা হয়। 33 নম্বৰ হেটুলুকা চৰাই। হেটুলুকা চৰাইক ইংৰাজীত বাৰ্বেট বুলি কোৱা হয়। 34 নম্বৰ ৰাজহাঁহ।
ৰাজহাঁহক ইংৰাজীত সোৱান বুলি কোৱা হয়। 35 নম্বৰ টুনি চৰাই। টুনি চৰাইক ইংৰাজীত মুনিয়া বাৰ্ড বুলি কোৱা হয়। 36 নম্বৰ চটচটি চৰাই। চটচটি চৰাইক ইংৰাজীত হোৱাইট স্পেকটেকল ৱাৰ্বলাৰ বুলি কোৱা হয়। 38 নম্বৰ পাৰ চৰাই। পাৰ চৰাইক ইংৰাজীত পিজন বুলি কোৱা হয়। 39 নম্বৰ ঘৰচিৰিকা চৰাই। ঘৰচিৰিকা চৰাইক ইংৰাজীত স্পেৰো বুলি কোৱা হয়। 40 নম্বৰ ফেচু চৰাই। ফেচু চৰাইক ইংৰাজীত ব্লেক ড্ৰংগ বুলি কোৱা হয়। 41 নম্বৰ নলটুপি চৰাই। নলটুপি চৰাইক ইংৰাজীত মাৰ্চ বাবলাৰ বুলি কোৱা হয়। 42 নম্বৰ নলখাগৰি ভাটৌ। নলখাগৰি ভাটৌক ইংৰাজীত ব্লেক ব্ৰেষ্টেড পেৰট বিল বুলি কোৱা হয়। 43 নম্বৰ বুলবুলি চৰাই। বুলবুলি চৰাইক ইংৰাজীত বুলবুল বুলি কোৱা হয়। 44 নম্বৰ কুৰুৱা চৰাই। কুৰুৱা চৰাইক ইংৰাজীত পেলাছ ফিচিং ইগল বুলি কোৱা হয়। 45 নম্বৰ বালিমাহী চৰাই। বালিমাহী চৰাইক ইংৰাজীত ৱাকটেইল বুলি কোৱা হয়। 46 নম্বৰ চিলনি। চিলনিক ইংৰাজীত কাইট বুলি কোৱা হয়। 47 নম্বৰ ডৰিক চৰাই। ডৰিক চৰাইক ইংৰাজীত কাজিল ফিচান্ট বুলি কোৱা হয়। 48 নম্বৰ শগুন। শগুনক ইংৰাজীত ভালচাৰ বুলি কোৱা হয়। 49 নম্বৰ বটা চৰাই। বটা চৰাইক ইংৰাজীত কোৱেল বুলি কোৱা হয়। 50 নম্বৰ হুডু। হুডু চৰাইক ইংৰাজীত ব্ৰাউন ফিচ আউল বুলি কোৱা হয়। আজিলৈ আকৌ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।